Aduh, del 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 del. Destine? Tumi ko destilo mo kham. Good morning guys, mane ek apun loge bhabisle cookie bhogo ki bahase noha ama ghoro family swali jini hoise mane dai bhogo swali jini hoisile. Dimot ami tale goisilu khobo cookie gur tate bha hobo. To aji etia bhabisu ne mati dekhe ne mati je mane ki gejo bhabo lagia hoise gei cookie mane gei khoni gini bahirote ase. তারপরে আমার দেখি বলে বাইসে ফেলে দিছে আমি নাম পুরা গাই শুনিয়া নাম লিখে দিলো এস শঙ্ক অন্ধা এটা কি হব এস কে মানে এটো হল শঙ্কর কনকনা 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 ময়ে আক দে কনকনা ময়ে বলু কি কনকনা মু দুটা নাম হয় হেডমাস্টার আজ ভি মুসে টিউশন লেতা মুলা দু সাত মাইসু সাইসা হরি হলো ইনে কিন্তু আমরা কি নে তুমি এটা গিমছ পারে ও রাতি পোয়া ভাত গিতা খায় বেয়া কথা রুলায় যে সাভিমান ভাবেল অসমিয়া ভাবেল নেগে ইংলিশত এ আই ও না পায় না পায় হবো হবো চুপে এরাল ডাঙি মানে কি মানে তুমি মই ইনে কছে দে মেট্রিক ফেল জি টি কয় মুখত জি আহে তাকে কয় আৰু জিম কি হল আজি কি মন গল জিম মাৰিবলে জিমৰ বস্তুখিনি কেতিয়া আনিছিলে বা প্ৰথম বিয়া হোৱাৰ পিছতে আনিছিলে ভাইটিহেঁত আহোঁতে আজিলে আজিহে মাৰিছে মই কৈছিলো মোৰ কথা নুশুনে শুকান জেগাত কয় এইবিলাক এইবিলাক কৰিব নালাগে ভয় থাকে যোৱা দৰকাৰ নাই এইবিলাক তুমি পৰিলে আকৌ লেতেৰা কয় মানে মান ধুলি ও আহা পাৰিলা তুমি জানোৱে পাৰিব বুলি কালি যি খা কথা কৈছে অ ৰাইজ নকওঁ মারপিট চলিছে কালি আমাৰ কুকি হেনো খাই হেনো বগৰী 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 তাকো খাব খুন্দি খুন্দি খাওঁ আও কি খাওঁ খাবলে মন গৈছে খাবলে মন গৈছে হেবলি কৈ কৈ ঢেৰ খাইছো মই যাওঁ এতিয়া আনিবলে ধনিয়া বহুত দূৰ মানে কিনাৰতে দেখিলো এনে ধনিয়া ধনিয়া পুৰা খালি লৈ ভালকে বাৰী ধনিয়া যেতিয়া এয়া খালি লৈ এইখিনি চাক চুফোন কৰি লৈ পিনি ধুই মেলি আকৌ খুন্দা মই পুৰা খাই ৰখাইছো লগত কিয় নেলাগে এইকেইটাই খাব ইমান খাব নোৱাৰা নহয় এনেই চৌহে কৰা তুমি চব বস্তু বগৰী কেইটামান লৈ লওঁ ন ইয়াত ই পৰিলেই ধুনীয়াকে খুন্দা এইটো মেইন আৰু ধেৰ মই খুন্দি খুন্দি খালো আকৌ আমাৰ আমি পটাত হেৰি কৰি খাওঁ কি পটাত
পাৰত বহি কবিতা এটা গাই দিও নি, পুখুৰী পাৰত বহি বগৰী খোৱা মজাহে বেলেগ। তুমি বেছিকে গালে যে গালি পাৰিবা, কি আচৰিত মানুহ ঐ, কলপা দে আনি লোৱা হ'ল আৰু দেই, খুন্দিব লাগে ভাল লাগে। এইখিনি মোৰ কাৰণে খুলিছে অ ৰাইচ, খুলিছে নে খুন্দিছে, খুন্দিছে পানী যিবা ইয়াতে পৰিলে বুলি ডাঙৰ এটা হ'ব। নাপায় আকৌ দেউতা কথা কেনেকুৱা ৰূপ ধৰি ল'বা, হ'ব আৰু খুন্দা খুলেই হ'ল আৰু। টেঙা খাই পুৰা হাগিন থাকিবগে আৰু, নাহাগো অ ধনিয়া মোকে প্ৰথম বহনি কৰিছা নি, ধনিয়াটো তুমি নোখোৱা নি, ধনিয়া অ হৈ যাব ধনিয়া হৈ গিয়া, আৰু জলকীয়া তোমালে মোৰ জলকীয়া লম্বা যেনিবা এইকেইটা জলকীয়া দি লম বুলি কৈছে, চকু তোমাৰ বাৰু তোমাৰ এবাৰ চকু তোমাৰ জলকীয়া গুটি কি পেলালা পিকে বগী গুটি, একো হানি মেলি নাই দিয়া, কেনেকে তুমি হানা আকৌ, মই জলকীয়া চুই আছো নে দিব পানী পৰি যাব মানুহৰ, নাই লোভৰ পানী পৰিবলগীয়া একো ভাল হোৱা নাই, নাই খাই লোৱা তুমি, মোৰ হানিবলৈও এলাহ কৰ, তুমি হানি দিলে ভাল আছিল, খোৱা তুমি একো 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 ভাল হোৱা নাই, মাথাত ওলাই আছে অ কহেৰি আহিছে কোনোবা, খোৱাটো মেইন পিছত আহিলে মানুহ নাপায়, টেষ্টি নে তুমি বৰ টেষ্টি লোৱা, মই খাওঁ মই ৰখিবই পৰা নাই, তুমি যি এনেই নে কি কৰি খাইছা বুলি কৈছে ককাজনে, ককাজনে কি বুলি কৈ থৈ গৈছে গুচাই, একে ছয় গুম সেইদিনা দিয়া ভিডিঅটোত চবেই মোক কৈছে কিবা কংগ্ৰেচুলেচন ভাল মুখত ফুটিলে আকৌ সেইটো, তাৰপিছতে হেৰি মোৰ নহয় আমাৰ বৌ ওচৰ বৌ বৌ ভাগৰ ছোৱালী এজনী হ'ল, তাৰপিছতে মোৰতো ফেব্ৰুৱাৰীত আহি আছে, আহি আছে আহি আছে, সেয়াই আৰু নকওঁ সেইটো কথা,
কবিতা গাই বুলি কয় কথা বেছি অ কুয়া মই কবিতাই গোৱা দিয়া কুয়া হেয়া বৌ বাগৰ ছোৱালী আমাৰ মানজনে কালি পাৰ্টি খালে হয় নাই পাৰ্টি খালেগে মই পাছত খাম আৰু পুৰা চাহ এটা তুলি ল'লে এপিনে চিৰা চেনি দি হয়নে পুৰা বনাই মোক চিৰা খাব দিবা নে মোৰ কাৰণে চাহ অনা নাই অকল চিয়া চাহ নোখোৱা আকৌ তুমি টেঙা খালো দাঁত দিয়া টেঙা খাই মোক টেঙা নাই